थाली बाप रे, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15। ইয়াত সাতটা ৰুমো আছে, আপোনালোকে যদি ডাঙৰ গ্ৰুপতো আহে তেতিয়াহ'লে আহিব পাৰে। দাদা কিবা ডিস্কাউণ্ট কৰি দিব মোৰ মানুহখিনিৰ কাৰণে। হেল্ল' ৱাট ইজ আপ পিপল, ৱেলকাম টু আনাৰ ব্লগ। আৰু আপোনালোকে লাষ্ট ব্লগত দেখা পাইছে, এটা কেম্প ছাইডত আছোঁ আৰু এতিয়াও আছোঁ। ইয়াৰ পৰা এতিয়া ওলাই যাব ওলাইছোঁ আৰু এইটো এটা নতুন ব্লগ। আৰু পেকিং হৈ গ'ল গোটেই ৰেডি, পূৰা গিয়াৰ আপ। আৰু এই ছাইডে পেকিং গোটেই, আৰু এইটোৱে আমাৰ কেম্প আছিলে। ইয়াতে তলত আছিলে মেট্ৰেছ, পিল' আৰু ব্লেংকেট, আৰু এইটোৱে কেম্পত দিয়া যায়। আৰু এতিয়া ইয়াৰ পৰা ওলাই গৈ আছোঁ ডাইৰেক্ট শিৱসাগৰ। চেলো কি যাবানে কি ব'লা দেৰি, চেলো 11টাই বাজি গ'ল। নেক্সট লোকেশ্যন শিৱসাগৰ, আৰু সেয়াই চাপাত বগানৰ মাজে মাজে দি আহিছিলোঁ। ওৱান ছেকেণ্ড, বিগ চাউট আউট টু নেচাৰ লাছ, একদম মজা এক্সপিৰিয়েঞ্চ, ভাল লাগিলে। আৰু কেম্পিং কৰিতো ভাল পাবে, সেইটো কাৰণে মজা আৰু। আৰু ইয়াতে বাইদেউৰ আসনত আহিলোঁ। চলো, এইখন হ'ল বাইদেউৰ আসন। ইয়াতে দাদা এজনক লগ পাইছিলোঁ কেম্প ছাইডত, আৰু ইয়াত আমাক ব্ৰেকফাষ্ট কৰিব মাতিছিলে, সেইটো কাৰণে আহি গ'লোঁ। ইয়াতে ওচৰতে হয়, ক'লে কি মোৰ তাতে ব্ৰেকফাষ্ট কৰি যাব লাগিব, কিন্তু সেইটো কাৰণে আহি গ'লোঁ এই ছাইডে বাইদেউৰ আসন। চলো, এইজনে দাদাজন, যাক লগ পাইছিলোঁ যোৱাকালি। চলো, ইয়াতে বাইদেউৰ আসন। দাদাৰ তাতে আহিলোঁ, আৰু এতিয়া অৰ্ডাৰ কৰিছিলোঁ কফি, আৰু কফিটো খাই কিনে বাকী নবীন ভাই কৈছে বোলে সি লাঞ্চটোৱে কৰি যাব বুলি, সেইকাৰণে অলপ ৰখি দিলোঁ। আৰু ইয়াতে ভালেখিনি টাইম হৈ গ'ল, 12টা বাজিব হ'ল, আৰু ইয়াতে কফি লাঞ্চ কৰি কিনে আৰু ক'তো নৰখোঁ, তো একেবাৰে ইয়াতে কৰি যাওঁ, সেইটো কাৰণে ৰখি দিলোঁ আৰু। চলো, কি টেনশ্যনত ইমান আছে, এইচত আহি পাল, আমাৰ লাঞ্চে আহি পাল। আমি ব্ৰেকফাষ্ট কৰিম বুলি ভাবিছিলোঁ, কিন্তু লাঞ্চে আহি পাল কাৰণ হৈ গৈছে টাইম, এতিয়া 12টা বাজি গ'ল। আৰু এই ছাইডে মই অৰ্ডাৰ কৰিছোঁ ফ্ৰাইড ৰাইচ আৰু চিলি চিকেন, এই ছাইডে মোৰ আহি পাইছে। আৰু এইটো চাটনি, এটা গ্ৰীণ চাটনি, বহুত আইটেম আছে, সেইকাৰণে দেখাইছোঁ। এইটো এটা জলাৰ চাটনি আৰু এইটো কেটচআপ। আৰু এই ছাইডে নবীন ভাই, বাপৰে, বেলেগ মহাৰাজা থালি লৈ দিলোঁ চাৰিখন, একদম মহাৰাজা থালি, মানে ভেজ থালি, ধুনীয়া, দেখি কিনে মোৰ ভাল লাগিছে। এইটো মই খাই দিওঁ নেকি অলপ, মজা। তাৰপিছতে থালিত বাপৰে, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, ও ডেজাৰ্টো আছে তোমাৰ কাৰণে, দিয়া মজা লাগিব। তো ইয়াতে আহিছিলোঁ, আপোনালোকে গম পায়, বাইদেউ আখল, বাইদেউ আখলত আহিছিলোঁ। আৰু ইয়াতে আহি ব্ৰেকফাষ্ট কৰিম বুলি ভাবিছিলোঁ, কিন্তু সময় হৈ গ'ল এতিয়া যিহেতু 12টা বাজি গ'ল। আৰু ভাবিলোঁ কি, ইয়াৰ পৰা 153 কিলোমিটাৰ শিৱসাগৰ, আৰু যদি 100 কিলোমিটাৰ আমি কভাৰ কৰিব যাওঁ 1.5 ঘণ্টামান লাগিব। আৰু সেইকাৰণে ভাবিলোঁ 1:30 বজাত ৰখিলে, আৰু যেতিয়া আমি লাঞ্চ কৰিব ৰখোঁ তেতিয়া আমাৰ 1 ঘণ্টা 2 ঘণ্টা এনেই গুচি যায়, সেইকাৰণে আমি লাঞ্চ কৰাৰ পিছত অলপ ৰেষ্ট ল'ব খোজোঁ। কিন্তু সেইকাৰণে এতিয়া ওলোৱাৰ আগতে আমি কি কৰিছোঁ, অৰ্ডাৰ কৰিলোঁ খানা, যেন ইয়াতে খাই কিনে একেবাৰে নন ষ্টপ 100 মাৰিম, তাৰপিছত চাই ব্ৰেক এটা ল'ম, তাৰপিছত শিৱসাগৰ ল'ম, নে কি কোৱা? একদম বেষ্ট, কিহৰ কাৰণে আজি আমাৰ অলপ কিন্তু ৰেডি আৰু ফ্ৰেছ হোৱাতে অলপ দেৰি হৈ গ'ল। তো এতিয়া আৰু এইটো কি আহিছে, পইতা ভাত, পইতা ভাত, এনেকৈ বাতিত, আমিতো গামলাতহে খাওঁ। চলো, এইটো টেষ্ট কৰি চোৱাচোন, তই তই অসমীয়া খানা খাই ভাল পোৱা নখা, মজাতে খালি নিচা লাগি যাব, কিন্তু পইতা ভাতত নিচা থাকে নেকি। চলো, এতিয়া আমি ইয়াতে খানা পিনা খাই কিনে ওলাই যাম, আৰু আহিছিলোঁ বাইদেউৰ আখল। চলো, এতিয়া খাই লওঁ। আৰু আইটেম আহি পাল দেখোন, এইটো কি হয়, হাঁহ, অ' হাঁহ আহি পাল, তাৰপিছতে হাঁহৰ মাংস, কিহেৰে বনাইছে এইটো, কোমোৰা, আৰু এইটো লোকেল চিকেন নে ব্ৰইলাৰ, অ'কে, চব পূৰা লোকেল। আৰু এই ছাইডে গোটেই অসমীয়া খাদ্য আছে, ইয়াত পইণ্টা ভাতো আছে আপোনালোকে দেখিলে, আৰু ডেজাৰ্টো আছে, ডেজাৰ্টত পায়স ন এইটো, আৰু পায়স। চলো নবীন, এনজয়, মই ফ্ৰাইড ৰাইচ এনজয় তোমাৰ পৰা কাঢ়িম বাৰু অলপ চলপ, চলো এনজয়।
ভাই এতিয়া কিহেৰে খানা খাব, দাদাক মই মাতি আনি কেনে সুধিলো, দাদা ইমান কেইটা আইটেম ইট কনফিউজ হৈ আছে। এতিয়া দাদা কওকচোন কি কি আইটেম আছে ইয়াতে? এইটো আপোনাৰ বেম্বু চুটে, অকে, এইটো গ্ৰীণ চাটনি, অকে, এইটো অসমীয়া খাৰ, অকে, এইটো আপোনাৰ কচুশাক, কচুশাক, এইটো বুট দালি বনাইছে, অকে, আৰু এইটো আপোনাৰ মচুৰ দালি, অকে, এইটো কলডিল, অকে, এইটো ঢেকীয়া শাকৰ ভাজি বুট দি পেলাই বনাইছে, বুট আলু দি পেলাই, এইটো হৈ গ'ল আপোনাৰ মাটি দাইল দি বনাইছে, অকে, আৰু এইটো আপোনাৰ আলু পিটিকা, অকে, এইটো গ্ৰীণ চাটনি, এইটো চাটনি ন, এইটো হৈ গ'ল আপোনাৰ পইতা ভাত, অকে, এইটো হৈ গ'ল আলু মূলা দি পেলাই বনাইছে, এইটো ঔটেঙা আচাৰ, আচাৰ, আৰু এইটো হৈ গ'ল আপোনাৰ হেৰি পায়স, পায়স, আৰু এই বস্তুটো কি? এইটো আপোনাৰ পানী টেঙা, পানী টেঙা, হয়, কেনেকুৱা বস্তু এইটো? এইটো আপোনাৰ খাৰলি, খাৰলি, এইটো পানী টেঙা, নবীন ভাইয়ে খাই কেনে কব এনে অসমীয়া খানাটো মই খাই থকা, আজি নবীনকে খুৱাই চাওচোন। বেঙেনাটো কিমান খাবি? বেলেগ চোৱা, লোকেল খানা খোৱা, পইতা ভাত কৰিলে মোৰ ফেভৰেট, মই এইটো কচু, অকে, কচু খাইছো, মজা হৈছে কিন্তু মোৰ ভুলে হ'ল নেকি, মই ফ্ৰাইড ৰাইচ লৈ কিনে ফ্ৰাইড ৰাইচটো খায়ে থাকোঁ, ইয়াত আহি কিনে যদি মই এইখিনি লোকেল খানা ট্ৰেডিশ্যনেল খানাখিনি যদি নাখাওঁ কেনেকৈ হ'ব? তো ইয়াৰ পৰা অলপ কাঢ়িম বুলি ভাবি আছোঁ। চলো মই সব বস্তু এটা এটা আইটেম টেষ্ট কৰিম, আৰু এই মুখত পানী আহি আছে দেখিছেনে, তো এতিয়া খানাটো খাই ল'ম চলো। চলো খানা পিনা কমপ্লিট, আৰু ইয়াৰ পৰা ওলাই যাওঁ, আৰু ভাল লাগিলে এতিয়া খানা, বহুত ভাল লাগিলে, থেংক ইউ ছ' মাছ দাদা, থেংক ইউ, খানা বহুত ভাল আছিলে। আৰু আপোনালোকে আহিব বাইদেউৰ আখল, আৰু ইয়াতে আপোনালোকে যোনটো ভেজ থালি দেখা পাইছিলে সেই ভেজ থালিটো অকল 120 rupees, আৰু যোনটো আপোনালোকে ভেজ থালি দেখা পাইছে তাতে অলমষ্ট 14টামান আইটেম আছে। আৰু আপোনালোকে এথেনিক যদি খানা খাব খুজিছে, অসমীয়া ট্ৰেডিশ্যনেল খানা খাব খুজিছে, তেতিয়াহ'লে আপোনালোকে আহিব বাইদেউৰ আখল। আৰু এটা বস্তু, বাইদেউ আখলৰ ওচৰতে আপোনালোকে ইয়াত দেখা পাইছে শৰ্মা লজ, ইয়াতো আহিব পাৰে। ইয়াতো মই ৰুম সুধিলোঁ, মই ৰুমৰ কথা সুধিলোঁ, ইয়াতে ৰুম আছে, আৰু ইয়াতে আপোনাৰ এতিয়া যিহেতু ছিজন টাইম চলি আছে, এই ছিজন টাইমতে আপোনালোকে 1500 টকাত 3 মানুহ থকাকৈ ৰুম আছে ইয়াতে। এইটোৱে হ'ল শৰ্মা লজ, আৰু ইয়াতে কণ্টেক্ট নম্বৰো আছে, আপোনালোকে দেখা পাই আছে, ইয়াত আহি কেনে কণ্টেক্ট কৰিব পাৰে, নহ'লে যদি ইয়াত ভালকৈ দেখা পোৱা নাই ডিছক্ৰিপশ্যনত লিংক দি দিম। আৰু এতিয়া ইয়াৰ পৰা ওলাই যাওঁ, চলো আপোনালোকক ৰুমটোৱে দেখাই দিওঁ, যিহেতু দাদা ইয়াত লৈ আহিলে আৰু ক'লে ৰুমটো চায়ে যোৱা, আৰু আপোনালোকে চাই লওক ৰুমটো কেনেকুৱা ৰুম। আৰু এইটো 1500 টকীয়া ৰুম ন? অ' বাথৰুম কি চাফা কৰি ৰাখি থৈ দিছে, মই ডাইৰেক্ট এণ্ট্ৰি মাৰিলোঁ আৰু বাথৰুম কিন্তু চাফা হৈ আছে। এনেকুৱা নহয় কি গেষ্ট আহিলে অকল চাফা কৰে, চাফা এনি টাইম ৰাখি থৈ দিয়ে। আৰু চাওক ৰুমটো, টিভি আছে, আৰু এইটোৱে ইমান ডাঙৰ ৰুম, 1500 টকাত এইখিনি ৰুম এদিনৰ কাৰণে। আহিলে আপোনালোকে কণ্টেক্ট কৰিব পাৰে, ডিছক্ৰিপশ্যনত নাম্বাৰ থাকিব, শৰ্মা লজ, অ'কে। তো চলো, অকল কেইটা ৰুম আছে আপোনালোকৰ ইয়াত? 7টা ৰুম আছে, তো ইয়াত 7টা ৰুম আছে। আপোনালোকে যদি ডাঙৰ গ্ৰুপতো আহে তেতিয়াহ'লে আহিব পাৰে। দাদা কিবা ডিছকাউণ্ট কৰি দিব মোৰ মানুহখিনিৰ কাৰণে? চলো এনে 1500 হয়, যদি 3 মানুহ আহে আৰু 2 আহিলে 1200 টকা, দাদা ইয়াতে ডিছকাউণ্ট কিবা এটা কৰিব মোৰ নাম লৈ কিনে আহিলে। চলো অ'কে, ইয়াৰ পৰা ওলাই যাওঁ। বাইদেউৰ আখল নাম্বাৰ 1 কহৰা কাজিৰঙা নেশ্যনেল পাৰ্ক গোলাঘাট আসাম, চলো ইয়াৰ পৰা এতিয়া ওলাই যাওঁ। চলো আহিছোঁ, থেংক ইউ, অ'কে, বাই বাই, বাই বাই, তুমি ব্লগত আহি গৈছা, আহিছোঁ বাইদেউ, বাই বাই, বাই বাই। চলো বহুতে ভাল লাগিল, আৰু বহুত ধুনীয়াকৈ ৰেছপণ্ড কৰিলা, কালি লগ পাইছিলোঁ, আৰু আহি কেনে আজি ব্ৰেকফাষ্ট কৰাম বুলি কোৱা, আহি কেনে আজি লাঞ্চে কৰাইলে, আৰু যিহেতু টাইমো হৈ গৈছিলে, এতিয়া 1 বাজি গ'ল, কাজিৰঙাতে আছিলোঁ। চলো এতিয়া একো নাই, ওলাই গ'লোঁ, আপোনালোকৰো অলপ সহায় হৈ গ'ল, দাদাহঁতৰ ছাৰ্ভিচ আৰু ছাৰ্ভিচ যে সেইখিনি আপোনালোকক জনালোঁ, দাদাহঁতে জীপ চাফাৰীৰ পৰা
আপনার এলিফেন্ট সাফারি পড়া সব দিয়ে আর খানাও আছে আপনার লজিংও দেখা পালে এথেনিক ফুডও দেখা পালে আর বনফায়ারও দিয়ে লজত লজত বনফায়ার আপনার ভাবি চাক যোন আগর ক্যাম্পাস আর যোনখিন আগর এরিয়া খিনে আসলে তাতে বনফায়ার দিয়ে দাদাহতে তো একদম মজানি পিরো তো একদম মজানি লাইফ তো বিন্দাস আপনারাকে আহক বেফিকার যদি কাজিরঙা আহে ক্যাম্পিং করব খুঁজে ক্যাম্পিং করব পারে লজ যত থাকিব খুঁজে লজত থাকিব পারে আর তাতকে ডাঙর কথা হল খাদ্য খাদ্যটো একদম ধুনিয়া আপনারা দেখিছে কিমান কিটা আইটেমেরে খাদ্য দিছে চালো এটা আর কত নরখু 100 কিলোমিটার পিছতে রখিম ডাইরেক্ট শিবসাগর গে আছো চলো দাদা তোর যদি এড্রেস বিচারি না পায় তাহলে ডিসক্রিপশনে দাদার ফোন নাম্বার থাকবে ফোন করক আর মূর নাম লোক আর ডিসকাউন্ট পাই যাব হেভি ডিসকাউন্ট দিয়ে দিব দাদাই কলে লাস্টত মো কলো আর মূর মানুষখিনি আহিলে কিবা এটা করে দিব দাদাই কেছে নিশ্চয় করে দিম তো আপনারা ফোন করক আর যোন আপনাদের লাস্ট ব্লকত দেখা পালে এলিফেন্ট সাফারি লইছো হেনকা যদি আপনাদের ওয়াইল্ড এডভেঞ্চার মজা লোক খুঁজেছে তাহলে দাদা তাতে আহিব পারে বা ক্যাম্পিংরও অপশন আছে দুটার ভিতর এটা করলে হল আর নেকি চলো এটা ডিসক্রিপশনে দাদার কন্টাক্ট নাম্বার আছে কল করক মোর নাম কক বুক করক ইয়া ইয়া।